চোৰে নিদ্ৰা হৰণ কৰিছে হাউনিবাসী ৰাইজৰ। এবাৰ চোৰৰ হাতোৰা লাগিল হোটেলৰ ফ্ৰিজ, চিলিণ্ডাৰ আৰু ইনভাৰ্টাৰত। দীৰ্ঘদিন ধৰি হাউলী অঞ্চলত চোৰৰ উপদ্ৰৱে নিদ্ৰা হৰণ কৰিছে ৰাইজৰ। যোৱা নিশা চোৰৰ অভিযান চলিল লাটসিং নামৰ হোটেলখনত। মানুহ নথকাৰ সুযোগ লৈ পিছফালৰ বেৰ কাটি দাঙি লৈ গ'ল এটা ফ্ৰিজ, এটা ইনভাৰ্টাৰ, লগতে লৈ গ'ল এটা বাণিজ্যিক চিলিণ্ডাৰসহ অন্য দুটা চিলিণ্ডাৰ আৰু চোলা। আমি ৰাতিপুৱাই গম পাইছোঁ মানে কি পিছপিনৰ পৰা টিংপাতখন ভাঙি লৈ চোৰে মানে চিলিণ্ডাৰ, তাৰপিছত চোলাটো নিছে, চিলিণ্ডাৰ নিছে, গেছৰ চোলাটো নিছে আৰু ইমুখে ফ্ৰিজটো নিছে, ইনভাৰ্টাৰ নিছে আৰু অলপ কেছত অলপ পইচাও আছিল, সেইখিনিও নিছে আৰু সৰু সুৰা বস্তু কিছুমান চবখিনি উঠাই লৈ গৈছে। সন্ধে বুলি ক'ব লাগিলে সেনেকৈ বিশেষ মানুহটো সন্দেহ কৰিব লগা নাই। ৰাতিটো আমি বন্ধ কৰোঁ মানে 5:30 বন্ধ কৰোঁ, নিশা হৈছে এইটো, নিশাই হ'ব এইটো, তাৰ আগতেতো হ'ব নোৱাৰে কাৰণ আমি আমাৰ ঘৰৰ মানুহবিলাক থাকেই। আৰু কি অফিচাৰ আহিছিল ইমাত্ৰ অলপ আগতে আহি চাই গৈছে, চি চি কেমেৰা আছে, চি চি কেমেৰাত চালি গম পাই যাব কি জানি অলপ এইটো কোনে কৰিছে কি কৰিছে। নগদ ধন আছিল, অলপমান নাছিল, বহুত নাছিল, অলপ আছিল আৰু। সন্দেহ কাৰ ওপৰত কৰিম, বৰ্তমান সন্দেহৰ ওপৰত কৰিব লগা তেনেকুৱা বিশেষ ব্যক্তি নাই। এইটো এটা ওচৰ পাঁজৰ কোনোবা হয়তো আছে, বাকী আমাৰ এইটো সেইটোৱে সন্দেহ খালি, ওচৰ পাঁজৰ কোনোবাৰ হয়তো লিংকেজ আছে। আৰক্ষীৰ পৰা বিচাৰোঁ আমাৰ যাতে বস্তুখিনি চি চি টিভিত যদি অকণমান চাই পেলাই যদি চিনাকি ওলায় তো তেনেকৈ যদি ওলাই দিব পাৰে সেইখিনিয়ে সহায় বিচাৰোঁ আৰু। এইখিনি পুৱা ৰাতিয়ে হ'ব নিশ্চয়, এতিয়া আঢ়ৈটাৰ পৰা চাৰে তিনিটা তেনেকুৱা ভিতৰতেও আনুমানিক ক'ব গ'লে প্ৰায় 1,00,000 টকা। কিন্তু দিনে নিশাই পুলিচে গিজ গিজাই থকা চহৰখনত চোৰক কিন্তু নাকি লগাব পৰা নাই আৰক্ষীয়ে। ইতিমধ্যে কিছুদিন ধৰি চোৰৰ উপদ্ৰৱ বাঢ়িছে চহৰখনত। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।